আমি যিটো হাৰত ভাবিছিলোঁ যে 15 দিনমান চলাৰ পিছত আমাৰ এইটো কমিব, কিন্তু আমি সিমান আমি সুফল নাপালোঁ। গতিকে তেনেকুৱা পৰিস্থিতিত আমি 1 শতাংশলৈ নিবৰ কাৰণে আমাৰ কাৰণে বহুত কষ্টসাধ্য হ'বলৈ হৈছে। যদি সংক্ৰমণ যদি কমি যায় আমি আশ্বস্ত হ'ম, আৰু যদি সংক্ৰমণ যদি বাঢ়ি থাকে তেতিয়াহ'লে আমি তাৰ কাৰণে প্ৰস্তুত আৰু আমাৰ সাজু হৈ আছোঁ। তাৰ ক'ভিডৰ তৃতীয় ঢৌ ইতিমধ্যে আহি থকা বুলি কৈ আছে, গতিকে কিদৰে আপোনালোক সাজু? চাওক, ক'ভিডৰ তৃতীয় ঢৌ বুলি মই কেনেকৈ ক'ম? মোৰ হস্পিটেলত এতিয়াও 536 জন মানুহ ভৰ্তি হৈ আছে, এতিয়া সেইটো ৱেভ গ'ল জানো? মোৰ 536 জন মানুহ ওলাই দিলেহে মই তৃতীয় ঢৌৰ কথা ভাবিম। গতিকে এইটোতো 536 জন মানুহ মইতো চিকিৎসা কৰি আছোঁ গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত। আলাপাহাৰত আছে প্ৰায় 60 গৰাকী ৰোগী, NMCত আছে, গুৱাহাটী গোটেই গুৱাহাটী মিলি প্ৰায় 1800 ৰোগী এতিয়া ট্ৰিটমেণ্টত আছে, 1800তকৈ অধিক ICUত আছে, 163। গতিকে ইমান ৰোগীয়ে যেতিয়া চিকিৎসা লৈয়ে আছে, ছেকেণ্ড ঢৌটো আপোনালোকক কোনে যোৱা বুলি ক'লেহে? কোনোবাই তৃতীয় ঢৌটো আহি আছে বুলি কোৱাৰ লগে লগে দ্বিতীয় ঢৌটো মাৰ যাব লাগিব নে? কিন্তু দ্বিতীয় ঢৌটোতো আমাৰতো দ্বিতীয় ঢৌৰ আমাৰ যিটো আমি যিটো এইবছৰৰ যিখিনি কেছ মই সেই কেছটোতো আমি চিকিৎসা চলাই আছোঁ চিকিৎসা মহাবিদ্যালয়ত। গতিকে মই হিচাপে ক'ম যে আমি চিকিৎসা চলাই আছোঁ, এতিয়া আমাৰ ঢৌ বুলি কথা নহয়। যদি সংক্ৰমণ যদি কমি যায় আমি আশ্বস্ত হ'ম, আৰু যদি সংক্ৰমণ যদি বাঢ়ি থাকে তেতিয়াহ'লে আমি তাৰ কাৰণে প্ৰস্তুত আৰু আমাৰ সাজু হৈ আছোঁ। আৰু এইকেইদিনত যদি পৰিসংখ্যা চাওঁ ছাৰ, এইটো অৱনমিত হৈছে নে বাঢ়ি আছে? অৱনমিত হৈছে, যোৱাকালি আমাৰ টেষ্টিং হৈছে প্ৰায় 77,000 টেষ্টৰ ভিতৰত টেষ্টে দেখা গৈছে 73,000 প্ৰায় 74,000 টেষ্ট হৈছে। কিন্তু পৰহি 276ৰ পিছত আকৌ কালি 309 হৈছে গুৱাহাটী মহানগৰীত, আৰু গোটেই অসমত কালি 2,228টা কেছ ৰিপৰ্ট কৰা হৈছে। আৰু সংক্ৰমণৰ হাৰ যিটো হয় পৰহিতকৈ 3.46 আছিল, কালি 3.03 হৈছে, গতিকে 3ৰ ভিতৰতে আছে। গতিকে সেই ক্ষেত্ৰত ক'ম যে আমাৰ কমি যোৱা নাই, গতিকে আমি আশ্বস্ত হ'ব পৰাকৈ কমি যোৱা নাই। আমি যিটো হাৰত ভাবিছিলোঁ যে 15 দিনমান চলাৰ পিছত আমাৰ এইটো কমিব, কিন্তু আমি সিমান আমি সুফল নাপালোঁ। মানুহ ঘূৰিয়ে ফুৰিছে, কেতিয়াও ৰাস্তাত গাড়ী বন্ধ কৰিহে আহিব লাগে, মানে বন্ধ হৈ যায় কেতিয়াবা ৰাস্তাত, ইমান মানুহৰ গাড়ী ভিৰ আছে, মানে 10টাৰ পৰা 11টা বজালে। গতিকে বজাৰ সমাৰবিলাকত ভিৰ দেখিছে, যোৱাকালিও টিভিত কেইবাটাও ফুটেজ মই দেখিছোঁ। মেক্সিমাম ঠাইতটো আমাৰ মানে মাস্ক পৰিধান কৰাৰ মানে নীতিটো বলবৎ হোৱাই নাই। গতিকে তেনেকুৱা পৰিস্থিতিত আমি 1 শতাংশলৈ নিবৰ কাৰণে আমাৰ কাৰণে বহুত কষ্টসাধ্য হ'বলৈ হৈছে। তথাপিও আমি বদ্ধপৰিকৰ যে আমি যিকোনো পৰিস্থিতিৰে, ক'ভিডৰ যিকোনো পৰিস্থিতিৰে আমি মোকাবিলা কৰিবৰ কাৰণে সাজু আছোঁ। মৃত্যুসংখ্যাটো কালি 37 গৰাকী হৈছে, তাৰ আগৰ দিনাখন 44 হৈছিলে। এতিয়া মৃত্যুসংখ্যাটো চাওক, মৃত্যুসংখ্যাটো মই কমা বুলি ক'ব পাৰিম, কিন্তু কমাৰ লগে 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 এটা কিন্তু আৰু সেই ভয়াৱহ ছবি যিটো আছে আমাৰ যে আহিয়ে যে ঢুকায়, সেই আহিয়ে ঢুকোৱাটো কিন্তু আমাৰ এতিয়াও আছেই। তাৰমানে কাইলৈ মানে আমি যদি চাওঁ যে কিছুমান ৰোগী আহিছে, টেষ্ট কৰিছে আৰু টেষ্ট নকৰাকৈও ঘৰত আছে, তেনেকুৱা কিন্তু এতিয়াও আহি আছে ৰোগী দুই এটা। গতিকে কমিছে, মই নকওঁ যে তেনেকুৱা, আগতে আমি তেনেকুৱা 60% পাইছিলোঁ, এতিয়া আমি কিন্তু সেইটো আহি প্ৰায় 10%, 20%মানহে পাইছোঁ তেনেকুৱা মানুহৰ সেইটো চেঞ্জ হৈছে। আৰু দ্বিতীয়তে আমাৰ যিটো 50ৰ ঊৰ্ধৰ সকলো ৰোগীক যেতিয়া আমাৰ হস্পিটেলত ভৰ্তি কৰাৰ যিটো নিয়ম পালন কৰা হৈছে, তাৰ পৰা দেখিছোঁ মৃত্যুৰ সংখ্যাটো অকণমান কমি আহিছে। আৰু যিখন ইয়াত বনাই থকা হৈছে সেইখন কেতিয়া মানে কমপ্লিট হ'ব? সেইখনৰ চিভিল ৱৰ্ক হয়তো আৰু 2 এদিনতে সমাপ্ত হ'ব, তাৰপিছত আমি তাক আমি আমাৰ যিটো মেডিকেলৰ যিটো ফিউমিগেশ্যন কৰিব লাগিব, বা আমাৰ ইতিমধ্যে আমাৰ 2খন হস্পিটেলৰ কাৰণে আমি যিবিলাক আচবাব পাতি লাগে তাৰে কিছুসংখ্যক আচবাব পাতি ইতিমধ্যে আহি পাইছে। গতিকে আমি হেণ্ড অভাৰ কৰাৰ লগে লগে সেই আচবাববিলাক তাতে সোমাব লাগিব, সোমোৱাৰ পিছত তাক চেনিটাইজ কৰিব লাগিব। চেনিটাইজ কৰি আমি যিটো আমাৰ ৰোগী ভৰোৱাৰ আগতে যিটো আমাৰ বিজ্ঞানসন্মতভাৱে সেইটো যিটো আমাৰ মানে চেফ জ'ন, ক্লিন জ'ন আৰু ষ্টেৰাইল জ'ন কৰি ল'ব লাগিব আমি। গতিকে সেইখিনি কৰাৰ কাৰণে আমাক অলপ সময় লাগিব। তাৰপিছত আমাৰ কাৰণে যিখিনি আমাৰ চিকিৎসকৰ দৰকাৰ, কালাপাহাৰ ক'ভিডেই হওক বা ইয়াৰেই হওক, সেইখিনিও আমি প্ৰস্তুতি চলাই সাজু কৰি ৰাখিছোঁ। যেতিয়াই আমাক হেণ্ড অভাৰ দিব, আমাৰ গুৱাহাটী চিকিৎসা মণ্ডলক হেণ্ড অভাৰ দিব, তাৰ প্ৰায় 2 দিন বা 3 দিন পিছতে আমি ৰোগী ভৰাব পৰাকৈ
চিকিৎসা কৰিব পৰাকৈ তাত আমি ব্যৱস্থা গ্ৰহণ কৰিব লাগিব। তেখেত সুস্থ আছে, মই কাইলৈ যোৱা কাইলৈ তেওঁ নিজেই মই গৈছিলোঁ, তেওঁ সুন্দৰভাৱে ৰেছপণ্ড কৰি আছে, মই দূৰৰ পৰা তেওঁক মাত লগাইছিলোঁ, মানে আমাৰ বেৰিকেডৰ বাহিৰৰ পৰা তেওঁক দেখা পায় আইনালৈ সুন্দৰভাৱে, তেওঁ মই সুন্দৰভাৱে তেওঁ হাত জোকাৰি অভিবাদন গ্ৰহণো কৰিছে।